অনুকর কি খবর সকলো ভালে আছে গে ধন্তি দাসে বাবা গীতটি রিসেন্টলি ইউটিউবত আপলোড দিছে বাবা বাবা আৰু হে গীতটিক লৈ বিপদত পৰিছে ধন্তি দাসে হৰ বাবে পৰিছে সকলো কথা জানাম তাগতে কৈ যাওঁ অসমীয়া ফিল্মী গীতসমূহ আপডেট পাই থাকিবলৈ কৃষ্ণনাথ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিবলৈ নেপাহৰিব তো বন্ধুসকল এই গীতটি কথা কিছুমান কথা আপোনালোকক জনাই দিওঁ আহক গীতটি গাইছে ধন্তি দাস টিউন দিছে ধন্তি দাস গীতটি লিখিছে সুনীত গগৈ পাপু দাস লগতে পলাশ গগৈ ধন্তি দাসে লিখিছে লগতে এই গীতটি মিক্স মাষ্টাৰিং কৰিছে পলাশ গগৈ তো বন্ধুসকল এইখিনি সকলোখিনি ঠিকে আছিল ভিডিঅ' কোৱালিটিও ঠিকে আছিল গীতটি শুনিবলৈও ঠিকে আছিল কিন্তু কথা হ'ল যে বিপদত কেনেকৈ পৰিল ধন্তি দাসে হয় বন্ধুসকল আপোনালোকক জনাই দিওঁ যে এই গীতটি 15 ফেব্ৰুৱাৰী তাৰিখে আপোনালোকৰ মাজলৈ সন্ধিয়া ৰিলিজ দিছিলে আৰু এই সময়ে বৰ্তমান এই সময়ছোৱাত 3 লাখমান ভিউজ চুবলৈ সক্ষম হৈছে ধন্তি দাসৰ নতুন গীত বাবা গীতটি হয় বন্ধুসকল আৰু মেইন কথাটো হ'ল যে বিপদত কিহৰ বাবে পৰিল ধন্তি দাস তো বন্ধুসকল এই গীতটি ধন্তি দাসৰ অফিচিয়েল ইউটিউব চেনেলত তেওঁ ৰিলিজ দিছে তো বন্ধুসকল কি কৰিছে কিছুমানে যে ধন্তি দাসৰ ইউটিউব চেনেলৰ পৰা ডাউনলোড কৰি তেওঁলোকে ইউটিউব চেনেলত আপলোড কৰি দিছে তো বন্ধুসকল যোৱাকালি ধন্তি দাসৰ লগত মোৰ কথা বতৰা হৈছিল ধন্তি দাসে কৈছিল যে তুমি ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই প্লিজ কৈ দিবা যে আমি ইমান টকা পইচা খৰচ কৰি বহুত দূৰত গৈ শ্বুটিং কৰিছোঁ এই গীতটি কষ্ট কৰিছোঁ আৰু কিছুমানে এনেই ডাউনলোড কৰি পেলাই ইউটিউবত দি দিয়ে তো মই আপোনালোকক এটাই কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে প্লিজ এইটো কাম নকৰিব তেওঁ অফিচিয়েল ইউটিউব চেনেলতেই থাকিবলৈ দিয়ক ভিডিঅ'টো আপোনালোকে নিজৰ ইউটিউব চেনেলত কেতিয়াও এইটো কাম নকৰিব আপলোড দিলে আপোনাৰ ওপৰত কেছো হ'ব পাৰে মই ইয়াৰ আগতেও এটা ভিডিঅ' আপোনালোকক বনাই দিছিলোঁ সেই ভিডিঅ'টোতো আপোনালোকে নিশ্চয় চাইছে যে ডক্টৰ বেজবৰুৱাৰ ওপৰত সেইটো বনাই দিছোঁ তো সেইটো কৰাটো এটা ভাল কথা নহয় প্ৰত্যেক বছৰৰ দৰেই এই বছৰ বাবা গীতটি খুবেই সুন্দৰ হৈছে আপোনালোকে নিশ্চয় শুনিছে নে নাই শুনা কমেণ্ট বক্সত জনাবলৈ নেপাহৰিব তো বন্ধুসকল সকলোকে হেপী শিৱৰাত্ৰি আৰু আপোনালোকে এনজয় কৰক ধন্তি দাসৰ গান শুনক আৰু ফেমাছ কৰি দিয়ক আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই টাটা জয় হিন্দ এণ্ড জয় আই অসম বাবা বাবা।